টঙনাগাঁও টি এষ্টেটত 11 মানুহ কলেরার কারণে তেওঁলোকৰ মৃত্যু হল। সো এই নিউজটো পাই পেলাই মই মোৰ লেভেলত এটা ফেক্ট ফাইন্ডিং টিম বনাই দিলোঁ আৰু তেখেতসকলক ইনষ্ট্ৰাকশ্যন দিলোঁ কি তেওঁলোকে এই 11 কেছ যাৰ ঘৰত মৃত্যু হৈছে তেওঁলোকে এই ঘৰকেইটাত যাওক আৰু তেওঁলোকৰ মেডিকেল হিষ্ট্ৰি আৰু ঘৰৰ মানুহৰ লগত কথা পাতি পেলাই কজ অফ ডেথটো এচাৰ্টেইন কৰক। সো একৰ্ডিংলি দ্য ফেক্ট ফাইণ্ডিং টিম যিটো আমি কনষ্টিটিউট কৰিছিলোঁ তেখেতসকলে 11 ঘৰত গ'ল আৰু এই 11 ঘৰৰ 9 কেছততো তেওঁলোকৰ ভমিটিঙো নাছিল লুজ টুলো নাছিল। 2 কেছত ভমিটিং আৰু লুজ টুলৰ চিম্পটমছ আছিলে বাট দে অলছো হেড লিভাৰ ৰিলেটেড প্ৰব্লেমছ। চ' ফাইনেলি কনক্লুজন এইটো মোক ৰিপৰ্ট যিটো দিছে ফেক্ট ফাইণ্ডিং টিমে তাৰ মতে মেইন ৰিজনছ আৰ হাইপাৰ টেনশ্যন লিডিং টু ষ্ট্ৰ'ক আৰু লিভাৰ চিৰোচিছ। চ' কলেৰা ৰিলেটেড ডেথ ইনফৰ্মেশ্যন যিটো আহিছিলে এইটো আনচাবষ্টেঞ্চিয়েটেড, এইটো কোনো মেৰিট নাই এই ইনফৰ্মেশ্যনটো। আৰু ছেকেণ্ডলি যোন মানুহে ডায়েৰিয়াৰ কমপ্লেইণ্ট কৰিছিলে 12-13 তাৰিখ মে'ৰ তেওঁলোকৰ ৰেক্টেল স্ৱেব কালেক্ট কৰি পেলাই যিটো ICMRৰ চেণ্টাৰ আছে লাহোৱালত তাতে পঠোৱা হ'ল। এই ICMRৰ ৰিপৰ্টটো আহিছে তাতেও এইটো ক্লিয়াৰলি কোৱা হৈছে কি তেওঁলোকৰ যিটো স্ৱেব কালেকশ্যন হৈছিলে তাতে কোনো ধৰণৰ কলেৰা বেক্টেৰিয়াৰ কোনো ট্ৰেচ নাই। সো এতিয়ালৈকে আমাৰ হাতত কোনো তথ্য আহি পৰা নাই য'ত এটা ছিংগল কেছ অফ কলেৰাও ডিটাৰমাইন হৈছে। সো দ্য নিউজ যিটো 11 ডেথ বুলি ক্লেইম হৈছে কি কলেৰাৰ কাৰণে এইটো এটা আনচাবষ্টেঞ্চিয়েটেড নিউজ আছিলে। হা, তাতে এটা জেজেম স্কিম চলি আছে বাট এইটো অনগয়িং ষ্টেটাছত আছে। সো অলৰেডি বনি আছে, ওৱান্স জেজেম স্কিম যেতিয়া কমপ্লিট হৈ যায় তেওঁলোকে 2 যিটো ইণ্টাৰমিডিয়েট ছাপ্লাই আছে সেইটো পাব। আৰু এপাৰ্ট ফ্ৰম দেট PHE ডিপাৰ্টমেণ্টে অলৰেডি গোটেইকেইটা ৱাটাৰ ছাপ্লাই ছিষ্টেম টি গাৰ্ডেনৰ যিটো আছে এইটোও আৰু দমকল যিকেইটা আছে গোটেইকেইটা ডিজইনফেক্ট কৰিলে আৰু কণ্টিনিউৱাছ IDSP টিম যিটো ইনফেকচিয়াছ ডিজিজ ছাৰ্ভেলেঞ্চ প্ৰগ্ৰাম টিম আছে আৰু PHE ডিপাৰ্টমেণ্ট হেল্থ ডিপাৰ্টমেণ্টে এৰিয়াটো মনিটৰ কৰি আছে। এইটোতো এডভাইজাৰী থাকে বিকজ এটা ইনফৰ্মেশ্যন এইটোও আহিছিলে কি কিবা নন ভেজ আইটেম খাই পেলাই এণ্ড কনজিউমিং চাম লোকেল লিকাৰ এইটোৰ কাৰণেও ফুড পইজনিং হৈছে। চ' অফক'ৰ্ছ হেল্থ ডিপাৰ্টমেণ্টে কণ্টিনিউৱাছ IC কেম্পেইন কৰি আছে কি মানুহে যাতে এই গৰম ছিজনটোত অলপ স্পাইচি অইলি ফুড এভইড কৰে। আৰু ছেকেণ্ডলি তাতে কিছুমান এক্সাইজ ৰিলেটেড কমপ্লেইনছো আছিলে, আমি অলৰেডি অপাৰেশ্যন ষ্টাৰ্ট কৰিলোঁ, কিছুমান ইলিগেলি কিছুমান ভাটি আছিলে, কাইলৈৰ পৰা এইটোৰ এগেইনষ্টত অপাৰেশ্যনো ষ্টাৰ্ট হ'ব। ধন্যবাদ। কোনো দবাই কাছা নাইকে বা তোর ডক্টর ব্যবস্থা নাইকে বা এডমিট করে বা ইনডোর কোনো ব্যবস্থা নাইকে তো ওটাগুলাকে আওয়াজ উঠালে সে হই নাইকে লেকিন আদমি কি সোচলান যে হিয়া কোয়বাট আদমি এখানে মুই বলতে হো তো মোর উপরে বাঘ বহুত কিনে যায় বাগানে ও একটা ছোকরা মুই হাইলাইট হয়ে যাই দা হো কি পুরা টংনা বাগান মে একলা একটা আদমি আহি বলে পারবা যে কোনো ভি সিচুয়েশন মে কোনো ভি আদমি আসতে মুই একলাই আদমি আব হিয়া কোনো বেমার নাই কই মুই ভি তো ভালো করে বুঝাই বলবো কেতনা ছোটা আদমি আর ভিতরে মে খারাপ করে নাই কিছু হয় কিনা ভালো বাদ বলিলা।